ক্রমশঃ এটা সাধুকথা কবি নবকান্ত বৰুৱা। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰে ৰজাৰে বাৰীকোঁৱৰৰ সাধুকথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ। তেজী মলামৰি ভোগ জৰা হয়, ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে, ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন, তাঁতৰ শালত চিলনিৰ জি চক খাই উঠে, মাথো চক খাওঁ। জানিছিলোঁ জানো এইখন মৰা দেশ। এয়া নৈৰ পাৰ, সাউদৰে ডিঙা বেহালৈ অবোধ কেতেকী হয় এলাগী ৰাণীৰ চকুৰ পানী সৰে, ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এই নৈৰ পাৰ, শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগাই, পানী ক'ত? পানী ক'ত? সেউজীয়া পাৰৰ ধাননি, কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং? লুইত শুকান, লুইতত পানী নাই, পাত কোঁৱাৰবোৰ পাতালৰ বিহহা বাট, এটোপা পানী বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুনীয়া তেজ, পানী ক'ত? পানী পাতালৰ পানী, আকাশৰ পানী, নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া, চিয়াঁহীৰে ক'লা ব্লাটিং কাগজ, পানী ক'ত? পানী নাই। চাকিনা, তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাসজোৰা কাৰোৱালা মৰু প্ৰান্তৰ, তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল, লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জলকোঁৱৰৰ সপোন মিছানে? পানী ক'ত? পানী কিমান হ'ল? স্বৰ্গদেউ নাই, সময়ো যে নাই, আমাকে কোৱা পানী বা কিমানে হ'ল? কমলা কুঁৱৰী বুৰি গ'ল, কমলা কুঁৱৰী বুৰি গ'ল, আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাৰৰ সিজু কাঁইটৰ দেশ, মৰা পৃথিৱীৰ দেহ। সাউদৰ নাও তথাপি চলিছে, সাউদৰ নাম খৰাং মাটিতো চলে, পানীৰ পিয়াহ সাউদৰ নাই, মাথো সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চোৰাতে গাঁত খান্দি খান্দি সোণ বিচাৰোঁতে সাউদে কেৱল পালে হেজাৰ হেজাৰ ফুলকোঁৱৰৰ মণিকোঁৱৰৰ লাও খোলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো, শুকান বালিত শুকান বোকাত সিহঁতে উচুপি কান্দে, আছিলো ৰজাৰ পুতাই তপত বালিত পৰি কান্দো আজি, আৰু বা কি বিলয়, আৰু কি বিলয়, কিহৰ বিলয়, আমি জানো কি বেদনা, অসংখ্যৰ মৃত্যুৰ সেতু তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই, আৰু কি বিলয় আছে কোনে ক'ব, এয়া এটা সাধু আজিওতো শেষ হোৱা নাই।